হেল্ল' বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো কুশলে আছে এয়া দেখিছে খুব ধুনীয়া মাছ পুঠি দৰিকণা আৰু কেনেকৈ ধৰিলোঁ ক'ত ধৰিলোঁ দেখাম আজি আপোনালোকক যিহেতু আকৌ বহুত পানী হৈ গ'ল মই ঘৰৰ কাষতে ধৰিছিলোঁ আৰু কি কি বনালোঁ আজি মাছৰ লগত খাবলৈ দেখাই দিছোঁ অকণমান ক'লা বৰা চাউলৰ বৰা ভাত বনাইছিলোঁ লগতে কাচকল ফ্ৰাই ভেন্দি ফ্ৰাই আৰু মাছ আৰু চাবচোন মই কেনেকৈ বনালোঁ কি কৰিলোঁ আৰু লগতে মাছ কেনেকৈ ধৰিলোঁ আপোনালোকক দেখাই দিম সেয়া এইখিনিতো মাছ এটা ওলালে সেয়া দেখিছে মোৰ মাছ ধৰি বহুত ভাল লাগে সেয়েহে মাছ ধৰোঁ তেনেকৈ পানীত মাছ ওলোৱা দেখিলে নধৰি নোৱাৰোঁ মানে ধৰিলেহে ভাল লাগে পানী আছে এইফালে চবফালে পানী দেখাই দিছোঁ আমাৰ ৰাস্তা হৈ আছে সেয়া দেখাই দিছোঁ অলপ কেনেকৈ মাছ ধৰিছিলোঁ আৰু আপোনালোকক ইভিনিং সময়ৰ মাছ ধৰাও মই দেখাই দিম এতিয়া যিহেত খা পিনা বনাবৰ সময় হ'ল আৰু নাতিনী বোৱাৰী চব স্কুল গ'ল অহা নাই আহি পালে মোবাইলটো ধৰি দিব পাৰিব অকণমান তেতিয়া মই কেনেকৈ মাছ ধৰিছিলোঁ দেখাই দিম এইটো ভিডিঅ'তে দেখাই দিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব অলপো স্কিপ নকৰিব আৰু লগতে এটি অনুৰোধ কৰোঁ যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই মোৰে অকণমান সেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাযাব এয়া দেখিছে মাছ এইখিনি বহুতখিনি পালোঁ এতিয়া মাছখিনি কটাৰী দি বাচিবলৈ বহুত দিগদাৰ সেইকাৰণে পেটুটো অকণমান টেপি দিলেই পেটুখিনি ওলাই যায় তেনেকৈ কৰিয়েই খুব ভালকৈ ধুই ফ্ৰাই কৰিম এফালে কাচকল আৰু ভেন্দি কাটি লৈছোঁ দুটামান জলকীয়া আনি লৈছোঁ ঘৰৰ জলকীয়াই নাই দুজোপামান আছে যিহেতু জলকীয়া নাই ভিতৰত জলকীয়া ছিঙি আনি ল'লোঁ আৰু কেনেকৈ কি বনাইছোঁ চাবচোন আহক মোৰ লগত সম্পূৰ্ণ ভিডিঅ'টো চাব অকণমান স্কিপ নকৰিব পানী হ'ল মই এইফালে বাল্টি এটাৰতে ৰুই থৈছিলোঁ জলকীয়া দুজোপামান অলপ অলপ জীয়াই আছে মৰি থাকিবও পাৰে ঠিকনা নাই এয়া দেখিছে পানীৰ বাৰীত এইফালে কেৰাহী গৰম হ'বলৈ দিলোঁ এতিয়া মই প্ৰথমতে মাছখিনি ফ্ৰাই কৰি ল'ম মাছখিনি মই বাকলি এৰুৱা নাই যিহেতু বহুত সৰু সৰু মাছ চেপিটো চেপি চেপি উলিয়াই খুব ভালকৈ ধুলোঁ আৰু এতিয়া ফ্ৰাই কৰি আৰু এনেকৈ মাছ ভাজিলে লগত পিঁয়াজ আৰু জলকীয়া দি দিলে আৰু অলপ টেষ্টি হয় অৱশ্যে মই নিদিওঁ এতিয়া সেইখিনি একেবাৰে চিম্পুলকৈ ভাজিম আৰু লগতে ক'লা বৰা চাউলৰ বৰা ভাত বনাই থৈছোঁ আজি বৰা ভাত খাম আৰু এয়া হ'ল কাচকল দুটামান ফ্ৰাই কৰি থৈছোঁ আৰু এয়া ভেন্দি ভেন্দি মই তেল একেবাৰে অকণমান দিছোঁ আৰু একো দিয়া নাই ইয়াতে জলকীয়া কাটি দিছোঁ তেতিয়া নিমখ দিছোঁ ইমান এ হালধি দিয়া নাই আৰু অকণমান নৈ ইয়াতে মছলা দিম এনেকৈ বনাইছোঁ একেবাৰে চিম্পুল আৰু আজি কলপাতত খাম দেখাম ৰ'ব কলপাতত এয়া হৈয়ে গৈছে ৰেডি মাছ ফ্ৰাই হৈ গ'ল কাচকলো হৈ গ'ল আৰু ইফালে ভেন্দি হৈ গ'ল এয়া চব একেবাৰে তেল দিয়া নাই একেবাৰে কম তেলত বনাইছোঁ এনেকৈয়ো খাবলৈ ভাল লাগে আৰু হালধি নিদিলে হয় কি সেউজীয়া হৈ থাকে ভাল লাগে এয়া বৰা চাউলৰ বৰা ভাত ক'লা বৰা চাউলৰ বেঙেনা চৰি কাচকল ফ্ৰাই মাছ ফ্ৰাই আৰু ভেন্দি ফ্ৰাই লগতে কেঁচা জলকীয়া এনেকৈয়ে পাতত খালোঁ খুব ভাল লাগে এনেকৈ খাবলৈ আমি খাওঁ কেতিয়াবা কেতিয়াবা যিহেতু আমি গাঁৱলীয়া মানুহে এনেকৈয়ে খাওঁ আৰু একেবাৰে খাটি গাঁৱলীয়া খানা এইবিলাক বহুতে হয়তো বেয়াও পাব পাৰে নাখাবও পাৰে এনেকৈ নেখালেও নাই আৰু যিসকলে ভাল পায় চাব আৰু এতিয়া দেখাই দিম আহক মাছ কেনেকৈ ধৰিছিলোঁ মই আৰু যিহেতু এতিয়া বোৱাৰী নাতিনী সকলো আছে ঘৰত মোক অকণমান মোবাইলটো ধৰি দিব এয়া দেখিছে নহয় আঁঠুৱাটো বেক চাইডটো এইটো আৰু এইফালে ফ্ৰণ্ট চাইডটো এইফালৰ পৰা পানীবোৰ গৈ আছে আৰু মাছবোৰ সোমাই তাতে ৰৈ যায় এয়া আহক চাব কেনেকৈ ধৰিলোঁ এয়া নাতিনীয়ে খুব ফূৰ্তি পাইছে মাছ ধৰিবলৈ লৈ আহিছোঁ দেখিলে এনেকৈ মাছবোৰ আঁঠুৱাটোৰ ভিতৰত সোমাই যায় আৰু অৱশ্যে বহুত জাবৰ জোঁথ সোমাইছে দিনত অকণমান বেছি পাইছিলোঁ এতিয়া অলপ কম পাইছোঁ আবেলি বাৰু যি কি নহওক আবেলিৰ কাৰণেও হৈ গ'ল আমাৰ একেবাৰে ধুনীয়া মাছ এয়া দেখিছে আপোনালোকক দেখাই দিলোঁ মই কেনেকৈ মাছ ধৰিছিলোঁ যিহেতু এতিয়া বোৱাৰীয়ে মোবাইলটো ধৰি দিলে ভিডিঅ' কৰি দিলে সেয়েহে দেখাব পাৰিলোঁ নহ'লে অকণমান অসুবিধা হয় এখন হাতেদি মাছ ধৰি ভিডিঅ' কৰা এয়া হ'ল ৰাতিৰ কাৰণে দেখিলে ইমান ধুনীয়া মাছ দেখাই দিলোঁ আপোনালোকক ইমানেই আছিল ভিডিঅ'টো নিশ্চয় মোৰ ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু শেষত সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ মোৰ লগত সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে